ফ্ৰেণ্ডছ ভালে আছেনে? মোৰো ভাল, আশা কৰোঁ আপোনালোকৰ সকলোৰে ভাল। কাইলৈ 15 আগষ্ট, ভাৰত স্বাধীন হৈছিল 15 আগষ্ট তাৰিখে। এই শুভক্ষণত আপোনালোকক সকলোলৈ স্বাধীনতা দিৱসৰ মোৰ আন্তৰিক শুভেচ্ছা আৰু শুভকামনা জনালোঁ। আগন্তুক আহিবলগীয়া দিনবোৰ আপোনালোকৰ ভাল হওক তাৰেই কামনা কৰিলোঁ। আজি মই বনাম এটা নতুন ৰেচিপি, বাদাম আলুৰ ৰেচিপি। একেবাৰে চিম্পল ৰেচিপি হয়, ঘৰত সকলোৱে বনাব পাৰিব, বিশেষ মা মচলাও প্ৰয়োগ কৰা নাই। তেতিয়াহ'লে কেনেকৈ বনাইছিলোঁ ৰেচিপিটো, কি কি দিছিলোঁ চাই লওঁ আহকচোন ভিডিঅ'টো। বাদামখিনি, কেঁচা বাদামখিনি ভাজি ল'ম। এইখিনি ভাজিবলৈ অলপ সময় লাগিব, 5 মিনিটমান সময় লাগিব। বাদামখিনি ভাজি যেতিয়া এনেকুৱা ৰঙচুৱা হ'ব, তেতিয়া বাদামৰ যি বাকলি আছে সেইবোৰ ধুনীয়াকৈ এৰি যাব। এনেকৈ বাকলিখিনি এৰুৱাই ল'ব, এৰুৱাই পিনে মিক্সিত মই পিচি ল'ম। এতিয়া কেৰাহীখন গৰম কৰি অলপমান মই তেল দি দিছোঁ, মিঠাতেল দিছোঁ। তেলখিনি গৰম হৈ গৈছে, এতিয়া অলপমান হিং দিছোঁ। হিঙে আমি খোৱা বস্তুবোৰ হজম কৰাত সহায় কৰে, সেইকাৰণে হিং অলপমান দিছোঁ। ইয়াৰ লগতে অলপমান ধনিয়া পাউডাৰ, অলপমান জিৰা পাউডাৰ, অলপ ৰং জলকীয়া আৰু লগতে অলপমান হালধি দিছোঁ। এতিয়া গোটেই মচলাখিনি অলপমান সময় লৰাই লৰাই ভাজি ল'ম। ধৰক 1 মিনিটমান সময় মই ভাজি ল'ম। প্ৰায় 1 মিনিটমান ভজা হৈ গৈছে। এতিয়া মই বইল কৰি লোৱা আলুকেইডোখৰ দিম। আলুকেইডোখৰ দি ভালকৈ আকৌ অলপ সময় লৰাই লৰাই ভাজিম গোটেই মচলাখিনি, যাতে আলুখিনিৰ লগত ভালকৈ মিহলি হৈ যায়। আলুখিনিৰ লগত মচলাখিনি ভালকৈ মিহলি হৈ গৈছে। এতিয়া ঢাকনখন মাৰি 2-3 মিনিটমান মিডিয়াম ফ্লেমতে আলুখিনি সিজিবলৈ দিম। অলপ সময়ৰ পাছত আলুখিনি অলপমান লৰাই দিম। আলুখিনি যিহেতু বইল হৈ আছে, সেইকাৰণে বহুত বেছি সময় সিজাব নালাগে। এতিয়া গেছৰ ফ্লেমটো অলপমান হাই কৰি দিম, মিডিয়াম ফ্লেমত আছিলে যিহেতু। তাৰপিছত এতিয়া মই বাদামখিনি দি দিম। বাদামখিনি মই মিক্সি জাৰত পিচি লৈছিলোঁ, বৰ বেছিকৈ মিহি কৰিব নালাগে। মিক্সি জাৰটো এবাৰমান ঘূৰাই দিলেই হৈ যাব। বাদামখিনি দি লগতে নিমখো দিম, সোৱাদ অনুসৰি। বৰ বেছিকৈও দিব নালাগে, কাৰণ আলু বইল কৰোঁতে ময়ো অলপ নিমখ দিছিলোঁ। তাৰপাছত এতিয়া ভালকৈ লৰাই দিম। এতিয়া অলপ সময় ভজাৰ পাছত বাদামখিনি আলুখিনিৰ লগত মিহলি হৈ গৈছে। এতিয়া ঢাকনখন মাৰি আকৌ 2 মিনিটমান সিজিবলৈ দিম। এতিয়া 2 মিনিটমান পাছত অলপমান পানী দিম। ঢেৰ পানী দিব নালাগে, আধা গিলাচমান পানী দিম। পানী দিলে অলপমান জুলীয়া টাইপৰ হ'ব, বৰ শুকান হৈ গৈছে আলুখিনি, সেইকাৰণে। তাৰপাছত এতিয়া মই নৰসিংহ পাতকেইখিলামান দিম। নৰসিংহ পাতকেইখিলা দি ভালকৈ লৰাই আকৌ 1 মিনিটমান ঢাকনখন মাৰি মিডিয়াম ফ্লেমতে সিজিবলৈ দিম। নৰসিংহ পাতৰ গোন্ধটোৱে আলুখিনি আৰু খাবলৈ ভাল লগা কৰিব। প্ৰায় 1 মিনিটমান পাছত এয়া বাদাম আলু ৰেচিপি হৈ গৈছে। নৰসিংহ পাতকেইখিলাও ধুনীয়া গোন্ধ এটা আহিছে। এটা নতুন ৰেচিপি বনালোঁ, ট্ৰাই কৰিছে বাৰু আপোনালোকে ঘৰত, কেনেকুৱা পালে কমেণ্ট কৰিব। তেতিয়াহ'লে ভিডিঅ'টো আজিলৈ ইমানেই। ৰেচিপিটো কেনেকুৱা পালে আপোনালোকে? যদি ভাল লাগিলে লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। যদি বেয়া নাপায় মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰি দিব, তেতিয়া মই ভিডিঅ' আপলোড কৰাৰ খবৰ সকলোকে প্ৰথমে পাব। ঠিক আছে, বাই বাই।